ডিব্ৰুগড় বকপৰাত বাটৰুৱা সভা সঘনাই বাইপাছৰ সংঘটিত হৈ থকা পথ দুৰ্ঘটনাৰ পৰা ৰক্ষা পাবলৈ অনুষ্ঠিত কৰা হয় বাটৰুৱা সভা। খনিকৰ পৰা বকুল উৰুণীয়া হেতুলৈ পথ নিৰ্মাণৰ দিনাৰ পৰাই দৈনিক সংঘটিত হৈ আছে ভয়াৱহ পথ দুৰ্ঘটনা। দুৰ্ঘটনাত বহু লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে, যাৰ বাবে পথ দুৰ্ঘটনাৰ পৰা পৰিত্ৰাণ পাবলৈ বকপৰা ৰাইজে কুচিয়াখানা চাৰিআলিত একত্ৰিত হৈ চাকি বন্তি জ্বলাই ফল মূল শৰাই আগবঢ়াই নেদেখাজনৰ ওচৰত প্ৰাৰ্থনা জনাই সমজুৱাভাৱে ললে আশীৰ্বাদ। সভাস্থলীৰ পৰাই চৰকাৰৰ লক্ষ্য উজাৰি ৰাইজে পথৰ কাষে কাষে ষ্ট্ৰীট লাইট স্পীড ব্ৰেকাৰ নিৰ্মাণ কৰিবলৈ দাবী জনায়। নিউজ ডেস্ক ৰিপৰ্ট, অসম আদিত্য।